হেল্ল' ফ্ৰেণ্ডছ, মই আই জি আই ডি কিছনৰ পৰা আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ বাবে এটা বৰ ভাল লগা ব্লগ লৈ আহিছোঁ। আজি আমি খনিকৰ দেৰগাঁৱৰ খনিকৰ গাঁৱত থকা খনিকৰ পুথি নামঘৰলৈ গৈছিলোঁ। খনিকৰ পুথিৰ কথা বোধ কৰোঁ সকলোৱে জানে। তাত গৈ সঁচাকৈ পৰিৱেশটো ইমান ভাল লাগিলে, সেইকাৰণে আপোনালোকৰ কাৰণেও অকণমান ভিডিঅ' কৰি লৈ আহিলোঁ। তাত আমি প্ৰথমতে এওঁ আৰু মই সোমাই গ'লোঁ। সোমাই গৈ দাঁতিতে আছে ধুনীয়াকৈ টেপৰ ব্যৱস্থা, হাত ভৰি ধুবৰ বাবে, হাত ভৰি ধুই ৰেচক হাত ভৰি ধুই প্ৰসাদৰ কাৰণে যিখিনি বস্তু নিছোঁ তেখেতসকলক দি ভিতৰত ধূপ জ্বলাবলৈ সোমাই গ'লোঁ। ধূপ তাত চাকি জ্বলাব নিদিয়ে, ধূপ জ্বলোৱাৰ পাছত তেখেতলোকে আমাক চাহ খাবৰ কাৰণে ভিতৰলৈ মাতি নিলে আৰু আমি চাহ খালোঁ। তাৰপিছতে নামঘৰত তেখেতৰ ভকতসকলে নাম ল'বলৈ আৰম্ভ কৰে। কিছু সময়ৰ পাছত নাম শেষ হ'লত ভকতসকলক একদম শৃংখলাবদ্ধভাৱে বহুৱাই প্ৰসাদ বিতৰণ কৰিবলৈ ধৰিলে। আৰু তাতোতকৈ মোৰ বেছি ভাল লাগিলে আমাৰ দেখি প্ৰসাদ খোৱাৰ পাছত পাতবোৰ পেলাবৰ বাবে দিয়া বাচনটো দেখি ইমান পৰিপাটিকৈ সকলো কাম কৰিছে, সঁচাকৈ বৰ ভাল লাগিলে। তাৰপিছত আমি তেখেতৰ সেই নামঘৰটোৰ এজন নামঘৰটোৰ মুখ্য ভকতজনক আমি খনিকৰ পুথিভাগৰ বিষয়ে অলপ সুধিলোঁ আৰু তেখেতে আমাক এনেদৰে ক'লে, শুনকচোন। আৰু কৃষ্ণ কৃষ্ণ হয় আমাৰ খনিকৰ পুথি নামঘৰ, এয়া আমি নামঘৰতেই আছোঁ। এই খনিকৰ পুথি নামঘৰ বাগি হ'ল মানৰ আক্ৰমণৰ সময়ত এই পুথিভাগি আমাৰ অঞ্চললৈ মানবিলাকে লৈ আহিছিল আৰু আমাৰ উপৰি পুৰুষৰ হাতত এই পুথিভাগি দিছিল আৰু টকা পইচা লৈ গৈছিল। আৰু তেতিয়াৰ পৰা আমাৰ পৰিয়ালবৰ্গ ইয়াক লালন পালন কৰি আছিল আৰু একাধিক্ৰমে কিছু বছৰৰ পিছত ইয়াৰ কিছু মাহাত্ম্য প্ৰকাশ হ'ল। তাৰপিছত এটি গোসাঁই ঘৰ সাজি তালৈ পুথিভাগ স্থানান্তৰ কৰিলে, স্থাপন কৰিলে আৰু তাতে ৰাইজে সেৱা সৎকাৰ কৰিবলৈ ল'লে। আৰু তেতিয়া মানুহৰ কিছু মনৰ কামনা পূৰণ হ'ল। লাহে লাহে এই পুথিভাগি এটি নামঘৰ সাজি তালৈ উলিয়াই দিয়া হ'ল ৰাইজৰ সেৱাৰ্থে। আৰু ৰাইজ ইয়ালৈ প্ৰতিদিনে আহে আৰু এই খনিকৰ পুথিভাগি প্ৰতিদিনেই কোনো গৃহস্থী ঘৰত মানুহে নাম কীৰ্তন পাতে, পাঠ কৰায়। আৰু এই পুথিভাগি পাঠ কৰালে ঘৰখনৰ মংগল হয় বুলি মানুহৰ ভাৱনা আছে, এয়া লোকবিশ্বাস। আৰু সেইধৰণে আজি প্ৰতিদিনেই আমাৰ পুথিভাগি দুইভাগী কীৰ্তন আৰু ঘোষা দুইভাগী বিভিন্ন জেগালৈ গৈ থাকে। আমাৰ গুৱাহাটীৰ পৰা ধৰি লখিমপুৰ, তেজপুৰ, গুৱাহাটী তথা নগাঁও তথা গোলাঘাটৰ বিভিন্ন অঞ্চল, যোৰহাট, তাৰপিছত আপোনাৰ দুলীয়াজান, আমাৰ নাহৰকটীয়া, এনেধৰণে ডিগবৈ, ডুমডুমা ইত্যাদি স্থানলৈ, তিনিচুকীয়া ইত্যাদি স্থানলৈ পুথিভাগি গৈ থাকে আৰু প্ৰতিদিনে ইয়াৰ কৰ্ম থাকে। আৰু এই নামঘৰ ভাগিত এই প্ৰতিদিনেই শৰাই সঁফুৰা হয়, ভক্তসকল ইয়ালৈ আহে নিজৰ মনোবাঞ্ছা পূৰণৰ হেতু। গতিকে তেখেতসকলে আহি এফেৰি সেৱা আগবঢ়ায় ভগৱন্তৰ চৰণতে। গতিকে এই প্ৰতিদিনেই ইয়াত নাম হয় আৰু তেনেকৈ ভক্তসকলৰ আগমন হয়। আৰু এই খনিকৰ পুথি নামটো হৈছে খনিকৰ গাঁৱতে পুথিভাগ থকাৰ কাৰণে এয়া খনিকৰ পুথি নামঘৰ বুলি মানুহৰ ৰাইজৰ মাজত জনা যায়। Oh,
হয় নীলগুণ কৃষ্ণ রগুণ গাওয়া বকিয়া যথাথ বৈকুণ্ঠক পরিহরি যোগীর হৃদয় হরি থাকে হরি সাক্ষাতে তথাত থাকে হরি সাক্ষাতে তথাত এতে কথা সেই গুরু সমস্ত শাস্ত্রত কৈছে বোলে যে স্থানত সর্বদায় ভগবন্তর গুণন কীর্তন শ্রবণ কীর্তন হয় সেই স্থানতেই স্বয়ং ভগবন্ত এই বিরাজমান হয়ে থাকে শাস্ত্র নে মহান বাণী সারুগত করে আজি সেবকী সকল বিভিন্ন স্থানের পর এই খনিকর মহিমামণ্ডিত প্রতিষ্ঠান ইয়া বৈকুণ্ঠ ইয়াকে উদ্দেশ্য লোক সেবকী সকল আছে আর তখেসলে গুরু ভরালর এমতি দ্রব্য ভক্তিভাবে আহরণ করে আনি দ্রব্যভাগী আপনাসবর দ্বারাই ভগবন্তর চরণ অর্চনা অর্পণা করাই আপনাসবরে হৃদি কমলর পর বেকট হওয়া নির্গুণ কৃষ্ণর গুণনামভাগী কীর্তন করাই সেবকী সকলে একান্তভাবে শ্রবণ করে শ্রবণের অন্তত শ্রবণ ভক্তিরে গলাই বস্ত্র বান্ধি কাকুতি মিনতি করে এফাকি প্রার্থনা সমন্বিত সেবাভাগী আগবাইছে এই সেবা আগবাবলে যাওতেও কোনবাখিন যদি সেবকী রজান্তে অপরাধ রয়ে গেছে স্বল্প অপরাধ পরিধান করে ভগবন্ত বস্তু প্রসন্ন হয়ে প্রত্যেকজন সেবকী আর প্রত্যেকগারী সেবকীরে মনের সদ্ভাবি পরিপূরক করে পরিয়ালের আটাইকে অতি সদস্যের প্রতি বহু প্রসন্নতা লোভী বিশেষ লড়াছালীহতর পড়া শুনা আগন্তুক পরীক্ষা তথা চাকরি বাকরি ক্ষেত্র যদি কোরবাত বাধা আছে সেইখিনিও দূরতে বিদূরকে সকলকে এনেদরে জন্মা জন্মান্তরে ভগবন্তর চরণ সেবা করবলে যেন ভগবন্তর কৃপা করক আমি সেবাভাগি আগবাই দিয়া হয়েছে এভাগি প্রার্থনা সম্বন্ধে বোলে মানা